সকলোলৈকে নমস্কাৰ জনালোঁ আজি আমি যাবলৈ ওলাইছোঁ বৰালি নামঘৰ বৰালি নামঘৰ কলিয়াবৰত অৱস্থিত নগাঁৱৰ কলিয়াবৰত মই ইয়াৰ আগতে বৰালি নামঘৰলৈ দুবাৰ গৈছোঁ ইমান বেছি ভাল লাগিল মন্দিৰটো আৰু মোৰ মা আছে সঁচা আৰু মা সঁচা মা সেই সোমাই আছে যিহেতু আৰু এনেও মন্দিৰলৈ গ'লে মনটো অলপ পবিত্ৰ লাগে ইয়াৰ ভৰালী নামঘৰ প্ৰায় দুশ বছৰীয়া পুৰণি এটা নামঘৰ আৰু মন্দিৰটোৰ পৰিৱেশ ইমান বেছি ধুনীয়া মন্দিৰ এনেই ভাল লাগি যায় ইমান পবিত্ৰ আমি গ'লোঁ প্ৰথম গৈয়ে আমি যিহেতু শৰাই লৈ গৈছিলোঁ আৰু গৈয়ে আমি তাত প্ৰথমতে আমি সেৱা লৈ ল'লোঁ আৰু শৰাইখিনি আগবঢ়াই দিলোঁ আৰু দি আমি চাকি বন্তি জ্বলালোঁ ধূপ ধূনা চাকি বন্তি জ্বলালোঁ এইটো পুৰণি নামঘৰ আৰু এই পুৰণি নামঘৰত এতিয়া চাকি বন্তি জ্বলায় আৰু আমি তাতে চাকি বন্তি জ্বলাই ল'লোঁ আমি যোৱাৰ দিনাখন যিহেতু অলপ ভক্তৰ ভিৰ কম আছিলে সেইকাৰণে আমি ধুনীয়াকৈ চাকি বন্তি জ্বলাব পাৰিছোঁ তাতে বৰগছিত আমি তেলো ঢালিলোঁ তাৰপাছত তাৰ পৰা মাহ প্ৰসাদ খালোঁ মন্দিৰত সেৱা ল'লোঁ সেৱা লৈ আমি লাহেকৈ ওলাই আহিলোঁ এয়া চাওকচোন মন্দিৰৰ পৰিৱেশ ইমান বেছি ধুনীয়া আৰু প্ৰসাদ খাই আমি ওলাই আহিলোঁ মা আৰু মই কথা পাতি পাতি আহি আছিলোঁ ইমান বেছি যিহেতু মা আগতে আহি পোৱা নাই মাৰো বোলে খুব ভাল লাগিছে আৰু আহি আমি কেও কেইমান ফটো ৰাখিলোঁ ফটো উঠিলোঁ তাৰপিছত এয়া মোৰ মানুহজন অকণমান নিজকে দেখুৱাই দিছে আৰু তাৰপিছত আহি আমি ৰাস্তাত ভাত খাই ল'লোঁ যিহেতু আমি ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ আৰু আহি আহি আমি তেজপুৰ পালোঁ আৰু তেজপুৰত চিত্ৰলেখা উদ্যানত সোমালোঁ যিহেতু মোৰ মা আগতে আহি পোৱা নাই চিতল সৌদললৈ আমি যিহেতু মাজে মাজে গৈয়ে থাকোঁ আৰু এই দুজনীক চাওক কিমান ফূৰ্তি পাইছে খেলিছে নাচিছে আৰু এই যে ফ্ৰককেইটা খুব ভাল পায় কিমান ফূৰ্তি লাগিছে সিহঁতৰ বহুত বেছি ভাল লাগিলে মাক আহি আর আমি কে কিমান কি ফটো উঠিল ভিডিও ইমান খিনি বাই বাই